Hello viewers, আজি মই এক্সেলৰ 1.3 প্ৰেক্টিকেলটো কৰি দেখুৱাম। আজি 1.3 প্ৰেক্টিকেলটো মই ফাৰ্ষ্ট টাইপ কৰি থৈছোঁ। আগৰ ক্লাছত মই টাইপ কৰি গৈ কেনেকৈ লাগে দেখুৱাই দিছিলোঁ। ঠিক আজি মই সোনকালে কৰিবলৈ অলপ টাইপ কৰি দিছোঁ। এইখন আমাৰ টেবুলখন। ইয়াত কি দিয়া আছে, কেইজনমান মানুহৰ বেচিক চেলাৰী, TADA, টোটেল আৰ্নিং কিমান উলিয়াব লাগে, তাৰপিছত তেওঁলোকৰ PF, লোন, মেডিকেল এইকেইটা দিয়া আছে। তাৰপিছত তেওঁলোকৰ ডিডাকশ্যন কিমান হয় চেলাৰীৰ পৰা, আৰু নেট চেলাৰী কিমান। তাৰমানে ইয়াত কি হৈছে, টোটেল আমাৰ এই বস্তুটোত চেলাৰী একাউণ্ট এটা দিয়া আছে। তেওঁলোকৰ চেলাৰী কেনেকৈ কিমান পায় আৰু কিমান তেওঁলোকৰ মাইনাছ হয় সেইখিনি দেখুৱাব লাগে। ঠিক আছে, ফাৰ্ষ্ট ৰাহুল সিঙৰ চাওঁ। টেবুলত দিয়া আছে ৰাহুল সিঙৰ বেচিক চেলাৰী হৈছে 15,000 আৰু TA আৰু DA এইবোৰ সদায় কমিশ্যনবোৰ সদায় বেচিক চেলাৰীৰ লগত প্লাছ হয়। তেওঁ এজন ব্যক্তিয়ে কি কৰিছে, ৰাহুল সিং, তেওঁৰ টোটেল চেলাৰী দিয়া আছে আৰু TADA পায়। তাৰমানে অৰ্থাৎ তেওঁলোকৰ টোটেল চেলাৰীটো প্লাছ কৰিব লাগিব। সদায় আমি টোটেল চেলাৰীত আৰ্নিংটো উলিয়াব হ'লে বেচিকৰ লগত TADখিনি প্লাছ কৰিম। ঠিক আছে, আমি প্লাছ কৰাৰ ফৰ্মুলা জানোৱে, আগৰ প্ৰেক্টিকেলত মই দেখুৱাইছোঁ। তাৰ কাৰণে আমি ইকুৱেল লিখিম, চাম দিলোঁ, ইকুৱেল চাম। নেক্সট আমি চিলেক্ট কৰি দিলোঁ। চিলেক্ট কৰি আমি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিলোঁ। ইয়াত ওলাই গ'ল ৰাহুল সিঙৰ বেচিক টোটেল আৰ্নিং হৈছে 15,300 TADA প্লাছ কৰি। ঠিক আছে, ঠিক তেনেকৈ ৰোহনী য়াদৱৰো আমি উলিয়াই চাম। তাৰ কাৰণে আমি ইকুৱেল দিম, ইকুৱেল চাম, ব্ৰেকেট দিলোঁ, আকৌ চিলেক্ট কৰিলোঁ, ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ, হৈ গ'ল। ইয়াত তেওঁৰ বেচিক চেলাৰী ওলাই পৰিল। টোটেল আৰ্নিং কিমান হয় বেচিক চেলাৰীৰ লগত সেইটো মই দেখুৱালোঁ। ঠিক তেনেকৈ আমাৰ নেক্সট ৰাহুল সিঙৰ কি হৈছে, তেওঁৰ টোটেল আৰ্নিং 15,300, কিন্তু তেওঁৰ PF, লোন, মেডিকেলৰ কাৰণে এইবোৰ মাইনাছ হৈ যায়। এই মাইনাছটো উলিয়াবলৈ কি কৰিব লাগিব, আমাৰ টোটেল তেওঁৰ কিমান খৰচ হয় সেইখিনি প্লাছ কৰি দিব লাগিব। খৰচটো উলিয়াবলৈ টোটেল ডিডাকশ্যন আমি প্লাছ কৰি দিম। PF, লোন, মেডিকেল এইবোৰ সদায় মাইনাছ হয় টোটেল চেলাৰীৰ পৰা। টোটেল চেলাৰীৰ পৰা মাইনাছ কৰাৰ কাৰণে আগতে আমি কি কৰিব লাগিব, টোটেল আমাৰ খৰচটো কিমান হয় সেইটো টোটেল ডিডাকশ্যন উলিয়াই ল'ম। টোটেল খৰচটোৰ কাৰণে আমাৰ PF, লোন, মেডিকেলকেইটা প্লাছ কৰিব লাগিব। তাৰ কাৰণে ইকুৱেল লিখিলোঁ। এইটো ঠিক আমি চাম ফৰ্মুলাই ইউজ কৰিম আগৰ নিচিনা। ব্ৰেকেট দিলোঁ, চেল প্লাছ চিলেক্ট কৰি ব্ৰেকেট ক্ল'জ কৰিম। ঠিক আছে, ইয়াত PF, লোন, মেডিকেল প্লাছ কৰি টোটেল ডিডাকশ্যনটো কিমান হয়, খৰচৰ আমি টোটেলটো উলিয়াই দিলোঁ। PF, লোন, মেডিকেল এইবোৰ সদায় আমি খৰচৰ টেবুলত ধৰোঁ। ইকুৱেল লিখিলোঁ। নেক্সটটোৰ কাৰণে চাম, ব্ৰেকেট অপেন, আকৌ নেক্সট চিলেক্ট কৰিলোঁ গোটেইকেইটা, ক্ল'জ কৰি এণ্টাৰ কৰি দিলোঁ। ঠিক তেনেকৈ আমি টোটেল আৰ্নিং আৰু টোটেল ডিডাকশ্যন পাই গ'লোঁ এজন ব্যক্তিৰ কিমান হয়। ৰাহুল সিঙৰ আমি বেচিক চেলাৰী হৈছিলে 15,000, TA আৰু DA আমি কি কৰিলোঁ, বেচিক চেলাৰীৰ লগত প্লাছ কৰিলোঁ। প্লাছ কৰি টোটেল আৰ্নিং পালোঁ, প্লাছ কৰি 15,300। ঠিক তেনেকৈ টোটেল আৰ্নিং 15,300 বা PF, লোন, মেডিকেল এইকেইটা আমাৰ কি কৰিব লাগিব, তেওঁৰ মাইনাছ হৈ যায়। টোটেল আমি মাইনাছ কিমান হয় সেইকেইটা এটা এক্সট্ৰাকৈ টোটেল ডিডাকশ্যন উলিয়াই দিলোঁ। এতিয়া আমাৰ সুধিছে কুৱেশ্যনটো নেট চেলাৰী উলিয়াব। নেট চেলাৰী উলিয়াবলৈ হ'লে তাৰমানে আমি কিমান পায়, এজন ব্যক্তিয়ে টোটেল চেলাৰীৰ পৰা যিখিনি মাইনাছ হয় সেইটো উলিয়াব লাগে। কিমান মাইনাছ হৈছে বা কিমান খৰচ হৈ গ'ল সেইটো উলিয়াবলৈ আমি কি কৰিব লাগিব, টোটেল আৰ্নিঙৰ পৰা টোটেল আৰ্নিংটো যিমান আছে তাৰ পৰা আমি ডিডাকশ্যনটো মাইনাছ কৰি দিব লাগিব। ইয়াত ফাৰ্ষ্ট আমি নেট চেলাৰীৰ কাৰণে ইকুৱেল লিখিম। ইকুৱেল লিখি আমি চাম লিখিম। চাম ফৰ্মুলাৰ নিচিনা প্ৰথমে চাম লিখিম, কিন্তু যিহেতু এইটো ডিডাকশ্যনত সদায় মাইনাছ হৈ যায়, নেট চেলাৰী উলিয়াওঁতে সদায় মাইনাছ কৰিব লাগিব। টোটেল আৰ্নিঙৰ পৰা ডিডাকশ্যনটো মাইনাছ কৰিম। মাইনাছ কৰাৰ কাৰণে ফাৰ্ষ্ট আমি টোটেল আৰ্নিংটো চিলেক্ট কৰিম। চিলেক্ট কৰি মাইনাছ চাইনটো দিম। মাইনাছ চাইনটো দি পেলাই টোটেল ডিডাকশ্যনটো চিলেক্ট কৰিম, কিয়নো যিহেতু আমাৰ আৰ্নিঙৰ পৰা খৰচ হৈছে, খৰচ হ'লে সদায় মাইনাছ হয়। মাইনাছ কৰি পেলাই ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম। এইটো নেট চেলাৰী ওলাই গ'ল ৰাহুল সিঙৰ। এতিয়া মই এটা ফৰ্মুলা ইউজ কৰিলোঁ, চাম ইউজ কৰি। ঠিক আছে, আমি চাম ইউজ নকৰিও উলিয়াব পাৰোঁ। তাৰ কাৰণে আমি আকৌ মই নেক্সট জনত কৰি দেখুৱাইছোঁ। ইকুৱেল লিখিলোঁ। মাইনাছৰ ক্ষেত্ৰত আমি কি কৰিম, ফাৰ্ষ্ট টোটেল আৰ্নিংটো লিখিম, যিহেতু ডাঙৰ নম্বৰ আৰ্নিংটো লিখিলোঁ। নেক্সট মাইনাছ কৰিলোঁ, মাইনাছ চাইনটো দিলোঁ। টোটেল আমাৰ ডিডাকশ্যন কিমান আছিলে, খৰচ কিমান আছে 3,600। তাৰ কাৰণে চেলটো চিলেক্ট কৰিম। চিলেক্ট কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ। অট'মেটিক ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, মাইনাছৰ ক্ষেত্ৰত আমি দুটা ফৰ্মুলা ইউজ কৰিব পাৰোঁ। হয়তো চাম কৰিও ইউজ কৰিব পাৰোঁ, চাম নকৰাকৈও কৰিব পাৰোঁ। চাম কৰি যেনেকৈ আমি প্লাছ মাইনাছ প্লাছ কৰোঁ তেনেকৈ আমি মাইনাছ কৰিব পাৰোঁ। কিন্তু মাইনাছৰ ক্ষেত্ৰত আমি
সাম ইউজ নকৰিও ডাইৰেক্ট আমি সাইনটো ইউজ কৰিও কৰিব পাৰোঁ খালি আমি সদায় মন কৰিব লাগিব যে আমি টোটেল নাম্বাৰটো ইউজ কৰাৰ আগতে সদায় চেল ৰেঞ্জটোহে দিওঁ টোটেল নাম্বাৰটো আমি কেতিয়াও নিদিওঁ যেনেকৈ আমাক দিয়া আছে টোটেল আৰ্নিং আছে 15,300 নিলিখি আমি কি কৰিছোঁ চেল ৰেঞ্জটোৱে লোকেশ্যনটোৱে দিছোঁ F2 বা F3 আমি এনেকৈ লোকেশ্যনটো মানে আমাৰ ইয়াত হাইলাইট হৈ থাকে F3 ঠিক আছে ঠিক তেনেকৈ মই দুজনৰ টোটেল আৰ্নিং নেট চেলাৰি উলিয়াই দেখুৱালোঁ তোমালোকে নেক্সট ৰোহিত সিঙৰটো নিজে উলিয়াই কৰি চাবা